নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে ধনৰ বিনিময়ত চাকৰি পোহৰলৈ আহিল কেইবাজনো বিজেপি নেতা কৰ্মীৰ নাম। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, ধনৰ বিনিময়ত চাকৰি কেইবাজনো বিজেপি নেতা কৰ্মীৰ নাম আহিল পোহৰলৈ। অনুৰাগ চলিহা, ৰেখাস্ত, অসীম চক্ৰৱৰ্তী, তৃষ্ণা শৰ্মাৰ গ্ৰেপ্তাৰৰ পিছতে আৰু ওলাইছে বিজেপি নেতাৰ নাম। কেইবাগৰাকী বিজেপি নেতা কৰ্মীৰ নাম পোহৰলৈ অহাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হৈছে। চাকৰি প্ৰাৰ্থীয়ে দিবন ডেকা বাহিনীক দিয়া ধনৰ হিচাপ লৈছে আৰক্ষীয়ে। কেইবাগৰাকী চাকৰি প্ৰাৰ্থীৰ ভাষ্য গ্ৰহণ কৰিছে আৰক্ষীয়ে। জেৰাৰ পিছতে চাকৰিৰ নামত বিজেপি নেতাকৰ্মীয়ে ধন লোৱাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। চাকৰিৰ নামত লাখ লাখ টকা সংগ্ৰহ কৰিছিল বুলি ভয়ংকৰ তথ্য পোহৰলৈ আহিছে। দিবন ডেকাক জেৰা চলাইছে আৰু নাম পাইছে শান্তনু পূজাৰীৰ। শান্তনু পূজাৰীয়ে যোৰহাটৰ বহু যুৱক যুৱতীৰ পৰা চাকৰিৰ নামত সংগ্ৰহ কৰিছিল বৃহৎ পৰিমাণৰ ধন। অসমী নামৰ এগৰাকী জেৰা চলাই নাম পাইছে নলবাৰীৰ বিজেপি নেতা নিপন ভঁৰালীৰ। চাকৰিৰ নামত ধন দিয়া প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে। মাষ্টাৰ মাইণ্ড অভিমন্যু দাসৰ কোনো তথ্য লাভ কৰা নাই আৰক্ষীয়ে। ধনৰ বিনিময়ত চাকৰি, এটা বৃহৎ কেলেংকাৰী হৈছে চাকৰি দিয়াৰ নামত। কেইবাজনো বিজেপি নেতা কৰ্মীৰ নাম আহিছে পোহৰলৈ। অনুৰাগ চলিহা, ৰেখাস্ত, অসীম চক্ৰৱৰ্তী, তৃষ্ণা শৰ্মাৰ গ্ৰেপ্তাৰৰ পিছতে আৰু ওলাইছে বিজেপি নেতাৰ নাম। দুই নম্বৰৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আৰক্ষীসকলৰ বাবে। গৰমত পাব সকাহ আৰক্ষীৰ বাবে AC হেলমেট। এতিয়াৰে পৰা উৎকট গৰমৰ পৰা সকাহ পাব আৰক্ষীয়ে। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যান বাহন আৰক্ষীৰ বাবে AC হেলমেটৰ ব্যৱস্থা। তীব্ৰ গৰমৰ সৈতে যুঁজ দিব পৰাকৈ আৰক্ষীৰ বাবে ওলাইছে এই অভিনৱ উপায়। যান বাহন নিয়ন্ত্ৰণৰ কৰ্তব্যৰত বিষয়াসকলক শীতল আৰু সুৰক্ষিত কৰি ৰাখিবলৈ এই পদক্ষেপ লৈছে। AC হেলমেটে ধূলি আৰু বায়ু প্ৰদূষণৰ পৰা ৰক্ষা কৰিব কৰ্তব্যৰত বিষয়াসকলক। আহমেদাবাদৰ যান বাহন আৰক্ষীত সংযোজন কৰা হৈছে এই বিশেষ ব্যৱস্থা। বেটাৰীৰ সহায়ত চলিব এই AC হেলমেট। এবাৰ চাৰ্জ দিলে প্ৰায় 8 ঘণ্টা পৰ্যন্ত কৰিব পাৰিব ব্যৱহাৰ। হেলমেটত থকা ফেনৰ সহায়ত ভিতৰলৈ সোমাই যাব ঠাণ্ডা বতাহ। AC হেলমেট ব্যৱহাৰ কৰিলে পৰিধান কৰিব নালাগে সুকীয়াকৈ মাস্ক। বৰ্তমান এই ব্যৱস্থা ৰখা হৈছে পৰীক্ষামূলক পৰ্যায়ত। সফল পৰীক্ষাৰ অন্তত সকলো যান বাহন আৰক্ষীৰ বাবে দিয়া হ'ব AC হেলমেট। এতিয়াৰে পৰা উৎকট গৰমৰ পৰা সকাহ পাব আৰক্ষীসকলে। আৰক্ষীসকলৰ বাবে এটা সুখবৰ, গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ যান বাহন আৰক্ষীৰ বাবে AC হেলমেটৰ ব্যৱস্থা কৰিব চৰকাৰে। তিন নম্বৰৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, বিজেপি সাংসদৰ বাসগৃহৰ পৰা উদ্ধাৰ 10 বছৰীয়া নাবালকৰ মৃতদেহ। শিলচৰ সমষ্টিৰ বিজেপি সাংসদ ৰাজদীপ ৰায়ৰ বাসগৃহৰ পৰা শনিবাৰে 26 আগষ্টত উদ্ধাৰ হয় এটি 10 বছৰীয়া নাবালকৰ মৃতদেহ। বাতৰি অনুসৰি মৃত নাবালক ল'ৰাটোৰ দেহ ডিঙিত কাপোৰ মেৰিয়াই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে। উল্লেখ্য যে কাছাৰ জিলাৰ শিলচৰত থকা বিজেপি সাংসদ ৰাজদীপ ৰায়ৰ বাসগৃহত গৃহ সহায়ক হিচাপে কাম কৰি আছে ঘটনাৰ বলি ল'ৰাটোৰ মাতৃয়ে। ল'ৰাটো আৰু তাৰ মাতৃ ঢলাই অঞ্চলৰ বাসিন্দা বুলি জানিব পৰা গৈছে। নাবালকৰ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে গোচৰটোৰ অধিক তদন্ত আৰম্ভ কৰিছে অসম আৰক্ষীয়ে। ইপিনে সাংসদ ৰাজদীপ ৰায়ে এই গোচৰৰ তদন্ত চলি আছে বুলি কৈ এই সন্দৰ্ভত কোনো মন্তব্য দিবলৈ অস্বীকাৰ কৰে। চাৰি নম্বৰ খবৰটি হৈছে ছেপ্টেম্বৰ মাহত সূৰ্যলৈ যাব আদিত্য L1। চন্দ্ৰৰ পিছত এইবাৰ সূৰ্যৰ ৰহস্য ভেদ কৰিবলৈ সাজু হৈছে ISRO অৰ্থাৎ ISRO। পৃথিৱীৰ পৰা কোটি কোটি কিলোমিটাৰ নিলগত থকা বেলিৰ ৰহস্য উদঘাটন কৰিব ভাৰতে। 2 ছেপ্টেম্বৰত ISROয়ে মুকলি কৰিব সূৰ্যযান আদিত্য L1। শ্ৰীহৰিকোটাৰ সতীশ ধাৱন মহাকাশ কেন্দ্ৰৰ পৰা মুকলি কৰা হ'ব আদিত্য L1 সূৰ্যযান। প্ৰেৰণৰ 127 দিন পিছত নিজ কক্ষপথ পাব আদিত্য L1ে। আদিত্য L1ে সূৰ্যৰ ওপৰত পৰীক্ষা চলাব। সূৰ্যৰ অদৃশ্য শক্তি পোহৰৰ ৰহস্য সন্দৰ্ভত চলিব এই মিছন।
ISRO অর্থাৎ ইসরোৰ চিফ এছ সোমনাথৰ ঘোষণা। চন্দ্ৰৰ পিছত এবাৰ সূৰ্যৰ ৰহস্য ভেদ কৰিবলৈ সাজু হৈছে ইসরো। পাঁচ নম্বৰ খবৰটি হৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা ডাঙৰ খবৰ, ছাত্ৰ ছাত্ৰীৰ বিনামূলীয়া ব্ৰেকফাষ্ট আঁচনি। চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীলৈ চৰকাৰৰ বিশেষ আঁচনি মুকলি কৰিছে। ছাত্ৰ ছাত্ৰীৰ বাবে চৰকাৰৰ বিনামূলীয়া ব্ৰেকফাষ্ট আঁচনি। চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীলৈ এই বিনামূলীয়া আঁচনি। প্ৰথমৰ পৰা পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই আঁচনিৰ ব্যৱস্থা কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে পুষ্টিকৰ ব্ৰেকফাষ্টৰ ব্যৱস্থা কৰাই হৈছে এই আঁচনিৰ লক্ষ্য। তামিলনাডু চৰকাৰে আৰম্ভ কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই বিশেষ আঁচনি। 31,800খন চৰকাৰী বিদ্যালয়ৰ প্ৰায় 17,00,000 ছাত্ৰ ছাত্ৰী উপকৃত হ'ব এই আঁচনিৰ জৰিয়তে। শুক্ৰবাৰে মুখ্যমন্ত্ৰী এম কে ষ্টেলিনে মুখ্যমন্ত্ৰী ব্ৰেকফাষ্ট আঁচনিৰ শুভাৰম্ভণি কৰে। আঁচনিৰ শুভাৰম্ভণি কৰি মুখ্যমন্ত্ৰীয়ে নগাপত্ৰিনাম জিলাত ছাত্ৰ ছাত্ৰীৰ সৈতে অংশগ্ৰহণ কৰে ভোজনত। চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰা ছাত্ৰ ছাত্ৰীলৈ চৰকাৰৰ বিশেষ আঁচনি। ছয় নম্বৰ খবৰটি হৈছে নুহদ হিন্দুত্ববাদী সংগঠনক শোভাযাত্ৰা উলিয়াবলৈ অনুমতি নিদিলে মুখ্যমন্ত্ৰীয়ে, হাজাৰ হাজাৰ আৰক্ষী মোতায়েন কৰা হৈছে, শোভাযাত্ৰা উলিয়ালেই কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা ল'ব আৰক্ষীয়ে। নুহদ বজ্ৰমণ্ডল যাত্ৰাৰ অনুমতি নাপালে হিন্দু সংগঠনে। নুহ হিংসাৰ পিছতে আৰক্ষীয়ে অনুমতি নিদিলে হিন্দু সংগঠনৰ শোভাযাত্ৰাক। অনুমতি নোপোৱা স্বত্তেও কাইলৈ উলিয়াব শোভাযাত্ৰা। হাৰিয়ানা আৰক্ষীয়ে অনুমতি দিয়া নাই শোভাযাত্ৰা উলিয়াবলৈ। পুলিচ প্ৰশাসনে গঢ়ি তুলিছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। সংবেদনশীল এলেকাসমূহ বিশেষ নিষেধাজ্ঞা ঘোষণা কৰিছে প্ৰশাসনে। মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে শোভাযাত্ৰাত বাধা নিষেধ কৰিছে। কেৱল মন্দিৰসমূহলৈ গৈ জলাভিষেক কৰিবলৈ দিয়া হৈছে অনুমতি। উলিয়াব নোৱাৰিব কোনো শোভাযাত্ৰা। ইণ্টাৰনেট সেৱা বন্ধ কৰি দিছে হাৰিয়ানাৰ প্ৰশাসনে। SMS সেৱা ব্লক কৰি দিছে প্ৰশাসনে। শোভাযাত্ৰাত যাতে কোনেও অংশ নলয় তাৰ বাবে গুৰুগ্ৰাম আৰক্ষীৰ আহ্বান। নুহত বজ্ৰমণ্ডল যাত্ৰাৰ অনুমতি নাপালে হিন্দু সংগঠনে। অনুমতি নোপোৱা স্বত্তেও কাইলৈ উলিয়াব শোভাযাত্ৰা। হাৰিয়ানা আৰক্ষীয়ে অনুমতি দিয়া নাই শোভাযাত্ৰা উলিয়াবলৈ। পুলিচ প্ৰশাসনে গঢ়ি তুলিছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। সংবেদনশীল এলেকাসমূহ বিশেষ নিষেধাজ্ঞা ঘোষণা কৰিছে প্ৰশাসনে। মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে শোভাযাত্ৰাত বাধা নিষেধ কৰিছে। কেৱল মন্দিৰসমূহলৈ গৈ জলাভিষেক কৰিবলৈ দিয়া হৈছে অনুমতি। ছয় নম্বৰ খবৰটি হৈছে সন্তানে 20 দিন বিদ্যালয়ত উপস্থিত নাথাকিলে জেললৈ যাব অভিভাৱক। এটা এই মুহূৰ্তত আহি পৰিছে বিগ ব্ৰেকিং নিউজ। সন্তানে 20 দিনত 20 দিন উপস্থিত নাথাকিলে জেললৈ যাব লাগিব অভিভাৱক। কোনো বৈধ কাৰণ নোহোৱাকৈ বিদ্যালয়ত উপস্থিত থাকিলে শাস্তি পাব অভিভাৱকে। ছাত্ৰ ছাত্ৰীয়ে 20 দিন বা ততোধিক সময় অনুপস্থিতিত থাকিব নোৱাৰিব বিদ্যালয়ত। ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ কঠোৰ হৈছে শিক্ষা বিভাগ। সন্তান উপস্থিত নাথাকিলে বিদ্যালয় কৰ্তৃপক্ষই অভিভাৱকৰ বিৰুদ্ধে দাখিল কৰিব অভিযোগ। অভিভাৱকক কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশনা দিব লাগিব বিদ্যালয় কৰ্তৃপক্ষই। অজুহাত দেখুৱাই অনুপস্থিতিত থকা ছাত্ৰ ছাত্ৰীৰ অভিভাৱক সন্মুখীন হ'ব কাৰাদণ্ডৰো। ছৌদি আৰৱ চৰকাৰৰ কঠোৰ নিৰ্দেশনা। সন্তানে বিদ্যালয়ত 20 দিন উপস্থিত নাথাকিলে জেললৈ যাব লাগিব অভিভাৱক। সাত নম্বৰ খবৰটি হৈছে মাজনিশা জালুকবাৰীৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ এগৰাকী অচিনাক্ত মহিলা। ৰাষ্ট্ৰীয় ঘাইপথত ৰক্তাক্ত অৱস্থাত মহিলাগৰাকীৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে। বৰ্তমান মহিলাগৰাকী GMCHত চিকিৎসাধীন হৈ আছে বুলি জানিব পৰা গৈছে। শনিবাৰে নিশা গুৱাহাটী মহানগৰীৰ জালুকবাৰীত চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়। জালুকবাৰীৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত ৰক্তাক্ত অৱস্থাত এগৰাকী মহিলা উদ্ধাৰ হৈছে। বৰ্তমানলৈকে মহিলাগৰাকীৰ পৰিচয় জানিব পৰা হোৱা নাই। মহিলাগৰাকীয়ে মূৰত আৰু ভৰিত বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে। এগৰাকী উবেৰ চালকে মহিলাগৰাকীক প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিয়ে। এই খবৰ লাভৰ পাছতেই ঘটনাস্থলীতে যান বাহন আৰক্ষীৰ লোক উপস্থিত হয়। আৰক্ষীৰ লোকে মহিলাগৰাকীক ততাতৈয়াকৈ GMCHলৈ প্ৰেৰণ কৰে। ন নম্বৰ শেহতীয়া খবৰটি হৈছে ৰাজ্যত পুনৰ ডাবল মাৰ্ডাৰ। খোৱাপাতিতে নিৰ্মমভাৱে হত্যা কৰিছে স্বামী আৰু স্ত্ৰীক। ধুবুৰীত নিশা খোৱাপাতিতে স্বামী স্ত্ৰীক কোনো দুৰ্বৃত্তই নিৰ্মমভাৱে হত্যা কৰে।
ৰাজ্যত পুনৰ এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ধুবুৰীৰ বিলাসীপাৰা ডাবল মাৰ্ডাৰৰ ঘটনা পোহৰলৈ আহিছে। কোনো দুৰ্বৃত্তই চোকাস্তৰে স্বামীস্ত্ৰীক হানিখুচি হত্যা কৰে। এই ঘটনাই সমগ্ৰ অঞ্চলজুৰি এক চাঞ্চল্যৰ সৃষ্টি কৰিছে। বিলাসীপাৰাৰ ৰাণীগঞ্জৰ কুৰ্খাকাটি গাঁৱত খোৱাপাতিতে স্বামীস্ত্ৰীক কোনো দুৰ্বৃত্তই নিৰ্মমভাৱে হত্যা কৰে। মৃত দুগৰাকী শ্বাহজালাল হুছেইন আৰু নাৰজিনা বেগম বুলি জানিব পৰা গৈছে। শ্বাহজালাল বিলাসীপাৰা চক্ৰ বিষয়া কাৰ্যালয়ৰ মহৰী হিচাপে কৰ্মৰত আছিল বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ